Diwali is a festival of light and will be celebrated across Guwahati city like every other part of the nation. On the other hand, demands for local-made earthen lamps from Chhaigaon, Barpeta, Maligaon are high, says one of the shopkeepers before the media. জোৰা মানে আমি গাঁৱৰ পৰা কমত আনো কিন্তু গাড়ী ভাড়াটো বহুত পৰে যে ইয়াতে 100 বেচিছোঁ 70 যাক যেনেকৈ পাওঁ এনেকৈ দিছে গাড়ী ভাড়া 1800 লৈছে দেৱালীৰ ব্যৱহাৰ ভয়ে কৰি আছিলোঁ বেপাৰটোৰ আমাৰ বৰুণৰ কাৰণে বৰুণটো গেল না সেইকাৰণে অলপ ভয় লাগি আছিল তথাপিতো আশাটো ভালেই হ'ল এতিয়া এটা ছয়গড় আছে কেলকাতাৰ আছে বহুত জেগা তিনি চাৰি জেগাত আছে সেইটো আমাৰ লোকেলটো বেছি হয় লোকেল যিটো আমাৰ ঘৰুৱা আমাৰ ছয়গড় চাকিটো বেছি বিক্ৰী হৈ আছে দৰ্জন 20 টকাৰ পৰা দৰ্জন 100 টকা গিলে আছে হয় কাঠো নহয় এইটো মাটিৰে গোটাই সম্পূৰ্ণ মাটি হয় এইটো 40 টকা যোৱা বছৰ এইবাৰতো বজাৰ বেয়া আহে বৰুণে বেয়া কৰিছে না সেইকাৰণে এতিয়া আশা কৰি আছোঁ আৰু ভাল হ'ব বুলি বিক্ৰী বাৰ্তা এনেই চলি আছে বৰ্তমান অলপ ভাল হোৱা নাই আৰু কিবা কৰি চলি আছে অঁ লৈছোঁ চাকি লৈছোঁ এই প্ৰথমে 1-2 জন চাইছোঁ আৰম্ভ কৰিছোঁ আহে বাকী দিৱালী ভালেই চলি আছে ভাল দিয়ে মাংসি ৰাখিছিলো দিয়া পৰা নে এইটো এটা পাই